হেল্ল' ফ্ৰেণ্ডছ, মই চফিউৰ ৰহমান। আপোনালোকে চাই আছে এছআৰবি আসাম ইনফো ইউটিউব চেনেল। এছআৰবি আসাম ইনফো ইউটিউব চেনেলত আপোনালোকক আকৌ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো প্লে কৰিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় চিটেটত এপ্লাই কৰিছে, আৰু যদি চিটেটত এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টো খুবেই দৰকাৰী। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শিকলৈকে চাই থাকিব, আৰু যদি আপোনালোকৰ চিটেটৰ বিষয়ে বিস্তাৰিতভাৱে জানিবলৈ ইচ্ছা আছে তেতিয়াহ'লে ডেসক্রিপশনত মই লিংক দি দিছোঁ। আপোনালোকে লিংকত ক্লিক কৰি চিটেটৰ বিষয়ে এ টু জেড ইনফৰমেশ্যন জানি ল'ব পাৰিব। যে আপোনালোকে যদি চিটেটত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ পাছ মাৰ্কছ কিমান থাকিব লাগিব, কিমান মাৰ্কছ পালে আপোনালোকে পাছ কৰিব, পাছ কৰিলে আপোনালোকে চাকৰি ক'ত পাব, কি কি ছাবজেক্ট বাছনি কৰিব, পৰীক্ষা অফলাইন হ'বনে অনলাইন হ'ব, বয়স কিমান হ'ব লাগিব, এল পি আৰু ইউ পিৰ বাবে যোগ্যতা কি কি থাকিব লাগিব, আৰু অন্যান্যৰ বিষয়ে আপোনালোকে এ টু জেড ইনফৰমেশ্যন পাই যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ টপিকছৰ ফালে আগবাঢ়ো আহক। আজিৰ ভিডিঅ'টো হৈছে সেইসকল ব্যক্তিৰ বাবে যিসকল ব্যক্তিয়ে চিটেটত এপ্লাই কৰাৰ সময়ত ভুল কৰিছে, মানে নিজৰ নাম বা দেউতাকৰ নাম বা বয়সত যদি কোনো ধৰণৰ আপোনালোকে ভুল কৰিছে তেতিয়াহ'লে আপোনালোকে কাৰেকশ্যন কৰি ল'ব পাৰিব। বন্ধুসকল, এতিয়া আপোনালোকে ডিছপ্লে যিটো চাই আছে এইটো চিটেটৰ অফিচিয়েল ৱেবছাইট। আপোনালোকে ক্ৰোম ব্ৰাউজাৰত গৈ টাইপ কৰিব চিটেট ডট নিক ডট ইন, আৰু টাইপ কৰাৰ পাছত আপোনালোকে চাৰ্চ বাৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পেজলৈকে আহিব পাৰিব। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে লিংকত ক্লিক কৰি ডাইৰেক্ট এই পেজলৈকে আহিব পাৰিব। আৰু ইয়াত অহাৰ পাছত আপোনালোকে এট ফাৰ্ষ্ট একেবাৰে ওপৰত যিটো অপশ্যন পাব চাওক, ইয়াত কাৰেকশ্যন পাব্লিক ন'টিচ, আপোনালোকে এই লিংকটোত ক্লিক কৰি দিব। এই লিংকটোত ক্লিক কৰাৰ পাছত আপোনালোকৰ মোবাইলত বা আপোনালোকৰ ডেস্কটপত ডাউনলোড হৈ যাব এটা পি ডি এফ ফাইল। আৰু আপোনালোকে যেতিয়া পি ডি এফ ফাইলটো অ'পেন কৰিব, অ'পেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ দেখিবলৈ পাব। তাৰপাছত আপোনালোকে ইয়াত চাব পাৰিব যে কি লিখা আছে, যে যিসকল ব্যক্তিয়ে চিটেটত এপ্লাই কৰিছে সেইসকল ব্যক্তিৰ যদি কোনো ধৰণৰ নামত ভুল আছে তেতিয়াহ'লে সেইসকল ব্যক্তিয়ে কাৰেকশ্যন কৰি ল'ব পাৰিব। আৰু কাৰেকশ্যন কৰা ডেট ইয়াতে চাওক 25/3/2019 মাৰ্চ মাহৰ 25 তাৰিখৰ পৰা কাৰেকশ্যন আৰম্ভ হৈছে। মই ভিডিঅ'টো বনাওঁতে অকণমান লেট কৰি পেলালোঁ, অকণমান ব্যস্ত থকাৰ কাৰণে ভিডিঅ'টো বনাব পৰা নাই। আৰু আপোনালোকে 25 মাৰ্চ বা 2019ৰ পৰা আৰম্ভ কৰি 1 এপ্ৰিল 2019লৈকে আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। তাৰপিছত ইয়াতে চাওক, তলত এটা বক্স দিয়া আছে, মানে এটা ইয়াত চাৰ্ট দিয়া আছে, আৰু ইয়াত কি উল্লেখ কৰিছে চাওক, এক্সামিনেশ্যন চিটিজ। ইয়াত এক্সামিনেশ্যন চিটিৰ নাম ইয়াত উল্লেখ কৰিছে। মই অসমৰ কেইটা গাড়ী দিছোঁ, ইয়াত উল্লেখ কৰিছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট আৰু শিলচৰ। এই চাৰিটা হ'ল এক্সামিনেশ্যন চিটিজ। আপোনালোকে এই চাৰিটা চিটিত এক্সাম দিব পাৰিব। তো এতিয়া কথা হ'ল যে আপোনালোকৰ যিখিনি সময় ইয়াত দিয়া আছে, আপোনালোকে ভাবিব পাৰে যে 1 এপ্ৰিল 2019লৈকে আমি কাৰেকশ্যন কৰিব পাৰিম, তো কেইদিনমান পিছত আমি কৰি আছোঁ। এনেকুৱা নকৰিব, কাৰণ কেইদিন পিছত ছাৰ্ভাৰ খুবেই বিজি থাকিব, আপোনালোকে কাৰেকশ্যন কৰিব নোৱাৰিব। তো বন্ধুসকল, যিমান সোনকালে সম্ভৱ আপোনালোকে কাৰেকশ্যন কৰি লওক। আজিৰ ভিডিঅ'টোত বাছ এইখিনিয়ে। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধুসকল, আন এটা নতুন ভিডিঅ' এতিয়া আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই, টেক কেয়াৰ, জয় অসম।